আমাৰ ভনীটাক ব্লগিং কৰিবৰ কাৰণে শিকি আছোঁ, সেইকাৰণে এতিয়া গুৱাহাটীত লৈ যাম মই। পিন্ধিব নিলোঁ নতুন চাৰ্ট, এয়াৰফৰ্চত চাকৰি কৰা মানুহ দিয়া চাৰ্ট পিন্ধি গপচ লাগছি। ঐ যৌ, আজি গুৱাহাটীত যাওঁ ড্ৰেছ এইটো নেকি? যৌ চলো। ও কি বাহানা, ৰণক লুকে ৰাখিব লাগে, কান্দে যি দেখা পালি, কিয় চলটোক এনেকুৱা কৰানো? ৰণক থৈ যাম, এই যাম আৰু আহিম আৰু দুই ঘণ্টা তিনি ঘণ্টাৰ কাৰণে। ঐ বৰুতা, কামত লাগি আছা? বৰুতা পুৰা এইবিলাক কামত লাগি থাকে। ঐ ৰণ, ঐ ৰণ, যাওঁ দে, যাওঁ দে। কি অ কৃষ্ণ বিচাৰি আছা নেকি? বাঁহী দিব পাওঁ নেকি? সেনকে নবলাব এনকে এই অনকে বৰমাৰ কি অৰুণোদয় পইচাৰ পাবা নাই ইতা লাগি নে পাবা লগা মানুহ নাপাই? তেতিয়া যে কৈ আছিলি বৰ ভিডিঅ' কৰিলি মই কম বুলি কৈছিলি, পাবা লগা গিলাকে এই বৰমাক দিবিয়ে বাপা ৰে অৰুণোদয় এবাৰ তোমাকো ঘৰ লাগে। অনুৰোধ কৰ চৰকাৰক, আৰু এই চৰকাৰক মানে কি আৰু আমাৰ মানে পঞ্চায়তৰ মানুহখিনিয়ে হেল্প কৰি দিলে, লগ কৰি কবি আৰু দেখে দিবি নেকি? অঁ বল, দেৰি হৈ আছে বাপা, তোমাৰ এৰি থৈ যাম মই এতিয়া। তামোল দি যাবলৈকে আহি উঠি পেলাই আকৌ গাড়ীখন ৰাখিব লগা হ'ল। ৰণে বোলে কান্দছি, আকৌ ৰণক আগুৱাই লৈ আহিছে, আকৌ ৰখছোঁ। ঐ নন, বেমাৰ ভাল পাইছে? ৰণৰ বেমাৰ হৈছে, কাহ হৈ আছে, হয়নে? আকৌ চুমু দুটা খাই পেলাই এতিয়া যাই থাকিমা, হয়নে? আৰু পিলিও যাম যাম বুলি কৈছিল, কিন্তু পিলি কিন্তু ধৰা পৰি গ'লো, বৰ বেয়াকৈ ধৰা পৰি গ'লো। নাই বাৰু, যাই থাকোঁ, তাতে যাই অসীম দাদাক লগ পাম। আৰু মই যাম আৰু মোৰ লগত লগ দুটা যাব। আহি পালো মালিগাঁও ফ্লাইঅভাৰ, ফিলিংছ ফিলিংছ লৈ আছোঁ, আৰু এটা লাইট মুখা গোটেই চুৰ কৰছি। এতিয়া আহি পাই গ'লোঁ গুৱাহাটী জ্যোতি চিত্ৰবন। বহুতে জানে আৰু বহুতে নাজানে জ্যোতি চিত্ৰবন কি, মানে জ্যোতি চিত্ৰবন অসমৰ প্ৰথম চলচ্চিত্ৰ ষ্টুডিঅ'। আৰু জ্যোতি চিত্ৰবনৰ নামটো কেনেকৈ হ'ল, আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ মানে নামেৰে নামাকৰণ কৰি জ্যোতি চিত্ৰবন কৰিছে, আৰু ইয়াতে চিনেমাৰ সকলোবিলাক কাম হয়। আজি এতিয়া শ্বুটিং হৈ আছে আপোনালোকক, মানে জ্যোতি চিত্ৰবনত নাইট শ্বুটিংবিলাক আপোনালোকে ভিডিঅ'বিলাক চাই থাকে, অসমীয়া গানৰ হওক বা ফিল্মৰ কিছুমান বস্তু চাই থাকে, গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ৰাতি কেনেকৈ শ্বুটিং হয়। গৰু কাজিয়া লাগি ফেলি পলাইছানে মোৰ লগত? আগতে ভিডিঅ'বিলাকত মোৰ লগত ওলাইছিলে, আজিকালি নোলাবা। গুৱাহাটীত পইচাৰ মাৰি ফেলে কি, গুৱাহাটীত আহি ফেলে কি থিতাপি লৈছে? নহয় নহয়, তই পলাইছা, তই গুৱাহাটীত আহি পলাইছা। আজিকালি মানুহ যি কৈ আছে ৰিচিলৰ কাজিয়া লাগিছে কিবা কিবি, কিয় এইবিলাক পইচা মৰাৰ কথা মই ইমান দিনে কোৱা নাছিলোঁ, আজি ক'লোঁ পইচা মৰা নাই। গাইজ, আমি এতিয়া আজি আপোনালোকক ফিলিংছটো দিম, ৰিচি গুৱাহাটীত চেটে লৈছে, সেইটোৱে কথা, আজিকালি টাইম নাপাই। আৰু এই ইয়াৰ লগ পাই গেলো নীলোৎপল দা, আৰু গানটো আৰু জুই, চাবলৈ বা শুনিব নাপাহৰিব, খুব ধুনীয়া এটি দুৰ্গা পূজা স্পেচিয়েল গীত বাবুদাই কৰিছে। আৰু শ্বুটিঙৰ এয়া চাওক, এইটো হ'ল ফাৰ্ষ্ট ছেটআপ, আৰু ইমান সুন্দৰ সুন্দৰ ছোৱালী ভিডিঅ'টোত আছে, মানে আপোনালোকে বেয়া মজা এটা পাব। আৰু সুন্দৰকৈ গোটেই কৰিঅ'গ্ৰাফি চৰিঅ'গ্ৰাফি কৰা আমাৰ অসীমদা, অসীমদাহঁতে ধুনীয়াকৈ কষ্ট কৰি আছে গানটোত, আৰু বাবুদাও বহি আছে, আৰু আমাৰ নবীন দেউৰী আছে, এয়া আমাৰ মাজত নবীন দেউৰী, তেওঁ এক্টিং কৰিছে মানে। অ' ভাই, ফিলিংছ কেনে? ফিলিংছ বাবুদাৰ এবাৰ মানে দুৰ্গা পূজাত পুৰা ধামাকা হ'ব আৰু নে? অই বজাকে ধামাকা কান্দিব, ধামাকা। হেল্ল' পিছে,
গানটো সকলো আদৰি ল'ব লাগিব আৰু ন হাই পূজাত চবে নাচিব লাগিব পূজা স্পেচিয়েল নাচিম নিশ্চয় গাড়ীত ঘৰত চবতে বাজিব লাগিব হয় নে নহয় ঘৰটো তোমাৰ ইয়াতে ন লোকেল গোটেইকেইজনী ভাল লাগিল লগ পাই তোমার কি হল এইবিলাক বরফ নাকি আজি তাৰমানে আপোনাৰ বার্থডে মোৰ ফালৰ পৰা আপোনালৈ জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা থাকিল আৰু গোটেইখিনি আছে বাৰু গোটেইখিনি শ্বুটিঙৰ লগতে জড়িত শ্বুটিঙৰ ভিতৰতে আৰু এটা ছেটআপ বনাইছে আৰু এতিয়া হলৰ ভিতৰত মানে এইটো এটা হল হয় হলৰ ভিতৰত আৰু এটা ছেটআপ বনাইছে বাপৰে মানে হলটোৰ ভিতৰত সোমাই এনেকুৱা লাগিছে মই কি জানিবা এটা মন্দিৰৰ ভিতৰত আছোঁ তেনেকুৱা লাগিছে এইটো জ্যোতিষিত্ব বনোৱাৰে এটা মানে হল হয় আৰু হলটোত কি ধুনীয়াকৈ মানে এই গেট বনাইছে এইফালে আছে আমাৰ গোটেই দেৱী মা গোটেইখিনি পুৰা দুৰ্গা পূজাৰ ছেটআপ আৰু তাৰপিছত হ'ব আকৌ শ্বুটিঙৰ মানে এইটো ভিতৰৰ ছেটআপৰ মানে শ্বট কিছুমান লোৱা যাব আৰু বাকী গোটেই শ্বুটিংখিনি দেখাই আছোঁ তাৰপিছত আমাৰ বিশেষ বিশেষ মানুহখিনিৰ মানে বাইক লৈ আছোঁ পুৰা মানে দুৰ্গা পূজাৰ ফিলিংছটো আৰু গোটেই কাৰ্পেট লগাই দিছে এই হলটোৰ ভিতৰত মোৰতো মানে পূজা চাব যাব এতিয়াই মন গৈছে মানে পূজাৰ আগতে ইমান সুন্দৰ এটা ছেটআপ বনাইছে ইয়াতে ধূপ ধূনাও দিব কোরিওগ্রাফি যেহেতু অসীম দাই করেছে গোটেখিনিকে বুঝাই আছে যে কেনেকুৱাকৈ কেনেকুৱাকৈ কৰিব লাগিব আৰু ইয়াতে অৰিহণা আছে কেমেৰামেনৰ এয়া নীলপল দা ব্যস্ত মানুহ এতিয়া যাব মোতকৈ আগতে বিদায় ল'লে যাব তাকেতো আৰু গোটেই ওপৰত তাৰ লাইট গোটেই তাৰমানে আৰু এয়া ছেটআপ বহাই দিছে ওপৰৰ পৰা লাইট মাৰিব তেতিয়াহে পিকচাৰ কোৱালিটিবিলাক ভাল আহিব এইয়া দাদাক লগ পাই গ'লোঁ আৰু ধন প্ৰডাকশ্যন ভাল লাগে লগ পাই দাদা বেছিকৈ খাইছে এনেকৈ পুৰা এচিৰ ফেচিলিটি গোটেইখিনি আপোনালোকক দেখালোৱে আৰু এই গীতটোত অভিনয় কৰিছে কোনে আমাৰ নবীন দাই একদম ধুনীয়াকৈ হৈ আছে দুৰ্গা পূজাৰ মানে প্ৰথম গীত হ'ব চাগে এইটো পূজাৰ গীত প্ৰথম হ'ব আৰু মোৰ বাবে প্ৰথম কাৰণ মই পূজা গীত এনেকৈ আগত এটা কৰিছিলোঁ বহুত বছৰ আগত বাট এইটো মোৰ বহুত বছৰ পিছত নতুন এটা গান আহি আছে গতিকে ধুনীয়া এটা গান মানে বাবুদা ধুনীয়া বাবুদা আৰু নমিতা বাৰ ধুনীয়া এটা গান আপোনালোকে যেতিয়া চাব তেতিয়াহ'লে খুব ভাল পাব বুলি কিনে মই আশা ৰাখিছোঁ গতিকে মেম 100% চিয়'ৰ যে ভাল পাব নিশ্চয় ভাল পাব আৰু সুন্দৰকৈ পূৰা ছেটআপ ৰেডি হৈ আছে আৰু এইফালে পুৰা বাবুদাৰ লগত এইটো পুৰা চেলফি হৈ আছে আৰু এয়া আমাৰ মাজত আছে শেখৰদা এই গীতটিত শেখৰদাকো দেখা গৈছে এটা বেলেগ ধৰণত আৰু এটা আনকমন গান বাবুদাৰ আহি আছে দুৰ্গা পূজাৰ কাৰণে দুৰ্গা পূজাৰ বুলিয়ে বনোৱা হৈছে পূজা চং এইটো মইনা আমাৰ শুভমে লিখিছে শুভম নলবাৰী আমাৰ সি মোৰ বহুতকেইটা গান লিখিছে এইটো নতুন গান বাবুৰ লগত নমিতা কলিতা কৰিছে মোৰ কম্প'জিশ্যন মোৰ মিউজিক অসীম গগৈয়ে চবেই চিনি পায় অসীম গগৈয়ে বহুত ভাল কাম কৰে আৰু এইটো এটা বিগ বাজেটৰ কাম বুলি ক'ব পাৰি কাৰণ আজি গোটেই দিনটো কৰি আজি গোটেই ৰাতিটো আৰু বহুত ডাঙৰ ছেট আজি তুমি দেখাই দিছো গোটেই ছেটটো দেখিলে গম পাব অলৰেডি এখন পূজা ডাইৰেক্ট পূজা মণ্ডপটো যেনেকুৱা হয় একজেক্টলি কেনেকুৱাকৈ কৰিছে মোকো এনেই জমনি কৰি ওলাই দিছে মই কি কৰিছোঁ নাজানো এনেই অলপ কৰিছোঁ ফুটি আৰু বহুত দিনৰ মূৰত ভাল লাগিছে নিশ্চয় নিশ্চয় গীতটি ভাল হ'ব আৰু মানে দুৰ্গা পূজা যিহেতু শাৰদীয় দুৰ্গা পূজা আহি আছে গীতটি ৰাইজে আদৰি ল'ব তোমাৰ চেনেলৰ গোটেইখিনি ছাবস্ক্ৰাইবাৰৰ পিছত মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আৰু আহক যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই এতিয়া আৰু ছাবস্ক্ৰাইব কৰক আমাৰ গানৰ লগতে আৰু অন্য অন্য গানো এই চেনেলৰ থ্ৰুদি আপোনালোকে আপডেট কৰক মই এনেকৈ থাকি Rolling. 1, 2, 3, action! Daddy Dada! Can you go feelings? ইয়াতে এক্টিং কৰিছে দুটা ছেটআপত এক্টিং কৰিছে ডান্সৰ কাৰণে আৰু গীতটো চোৱাৰ কাৰণে কোৱা চাব লাগে
কেমেৰা পজ শিকাই আছোঁ। আৰু অসমৰ অতিকে জনপ্ৰিয় আমাৰ মৰমৰ বাবুদা আছে, আৰু এই গীতটি বাবুদাই কণ্ঠ নিগৰাইছে। আৰু বাবুদাৰ ক'বই নালাগে, পেডেল মাৰি মাৰি তাৰ আগতে লক্ষ্মীয়ে আপুনি যেনেকুৱা ধৰণৰ গীত দি থৈ দিছে অসমবাসীক, মানে আমিয়ে পাহৰিব নোৱাৰোঁ আমি যেতিয়া সৰু আছিলোঁ। এই গীতটোৰ প্ৰসংগত আপুনি কি ক'ব? এইটো খুব ধুনীয়া গীত, এটি পূজাৰ মানে আগত ৰিলিজ কৰিম। পূজাৰলৈ মই গান তেনেকৈ বনোৱা নাছিলোঁ, এইটো প্ৰথম গান হ'ব। নমিতা আৰু মই গাইছোঁ, আৰু আমাৰ অসীম গগৈ কৰিঅগ্ৰাফি কৰিছে, আৰু শেখৰ আৰু আমাৰ শুভমে লিখিছে। ধুনীয়া গীত এইটো, আপোনালোক সকলোৱে আদৰি ল'লে ভাল লাগিব, ভাল লাগিব আৰু নিশ্চয় আদৰি ল'ব। আৰু শাৰদীয় বতৰত ইমান ধুনীয়া এটা গীত বনাইছে, ভাল লাগিল বাবু দা। ঠিক আছে, সুন্দৰ সুন্দৰ ছোৱালীবিলাকৰ ডান্সৰ শ্বৰ্ট ল'ব এতিয়া। আৰু আপোনালোকে হয়তো জানে, এটা গীত মানে কোৰিঅগ্ৰাফাৰ অবিহনে নহয়। আৰু আমাৰ অসমৰ অতিকে জনপ্ৰিয় কোৰিঅগ্ৰাফাৰ অসীম দাই এই গীতটিত মানে কোৰিঅগ্ৰাফি কৰিছে। আপোনাৰ অনুভৱটো কেনেকুৱা দুৰ্গা পূজাৰ সময়ত? পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক আগন্তুক দুৰ্গা উৎসৱৰ জ্ঞাপন কৰিছোঁ, বহুত ভাল লাগিছে। আৰু ধন মোৰ আগৰ পৰাই ফেভৰেট হয় ধনৰ ভিডিঅ'ছবিলাক, আপোনালোকে আমাৰ ঘৰতো গৈ আহিছোঁ চাহ খাই আহিছোঁ। চ' বিৰাট এটা ভাল বণ্ডিং এটা আছে যে গ্ৰ' ত' ভাল লাগিছে। আৰু এবাৰ দুৰ্গা পূজাত এটা অঘটনী গতিকে এটা গীত দিবলৈ মই ট্ৰাই কৰিছোঁ, এটা বিশাল আয়োজন। গতিকে সমূহ ৰাইজৰ যিখিনি সঁহাৰি পালে খুব বেছি ভাল লাগিব। আৰু গানটো খুব ধুনীয়াকৈ কণ্ঠ নিগৰাইছে আমাৰ মৰমৰ কণ্ঠশিল্পী বাবু বৰুৱা, লগতে গানটোত এগৰাকী প্ৰতিভা পাল কণ্ঠশিল্পী নতুনকৈ আহিছে, তাইক মৰম দিব নমিতা কলিতা, খুব ধুনীয়া গায় তাই। গতিকে তাইৰ গীত এটা এইবাৰ পূজাত কৰিব পাই মোৰ ভাল লাগিছে। আৰু অকল আমি গুৰুত্ব দিলে নহ'ব, আপোনালোকে ৰাইজখিনিয়ে গুৰুত্ব দিব, ৰাইজখিনিয়ে গুৰুত্ব দিব লাগে। আপোনালোকৰ মৰম আশীৰ্বাদতে আমি এটা বস্তু ছাকচেছ কৰিব পাৰোঁ। গতিকে ভাল বেয়া সমালোচনা থাকেই, তথাপি আপোনালোকে পাৰিলে ভাল সমালোচনা কৰি পেলাই ছোৱালীজনীক আগুৱাই নিব চেষ্টা কৰিছোঁ, যাতে খুব ভাল গীত এটা কৰিব পাৰোঁ। ৰাতি এটা বাজিলে নেকি? এটা বাজিলে আমি ৰাতিপুৱা 5:00-7:00 বজাত যাব পাৰে, 7:00 বাজি যাব পাৰে, ইমানখিনি কষ্ট হয়। গতিকে আপোনালোকে আদৰি ল'ব। আৰু বাবুদাৰ লগতে কণ্ঠদান কৰিছে আমাৰ নমিতা বাই এই গীতটি, আৰু লগতে অভিনয়ো কৰিছে। আৰু কি ক'ব গীতটিৰ বিষয়ে? পূজাৰ কাৰণে ধুনীয়া এটা গান বনাইছোঁ, বাবুদাৰ মই গাইছোঁ, সকলোৱে গানটো চাব, সকলোৱে আদৰি ল'ব। এইটো বাবুদাৰ লগত প্ৰথম হ'ব? প্ৰথম মানে জুবিনদাৰ লগত এটাও গাই থৈ দিছোঁ, সেইটো মানে দুদিনমান পিছত মানে ৰিলিজ হ'ব। গানটো মানে ভিডিঅ' চিডিঅ' চব কৰা আছে, খালি মানে ৰিলিজ হোৱা নাই, কেইদিনমান পিছত হ'ব। লগতে অভিনয় কৰিছে, গতিকে বাৰ মুখেৰে গীতটি এফাকি গাই দিলে ভাল লাগিব। আৰু খুব সুন্দৰ, ধুনীয়া লাগিছে। আৰু নেক্সট আৰু বিহু গান আছে, 5:00 আছে। নমিতা বাৰ একদম ধুনীয়া ধুনীয়া গীত আৰু আহি আছে, এইটোৰ পিছত প্ৰথমতে আপোনালোকে এইটো আদৰি লওক, তাৰপিছত নেক্সট আহি আছে সুন্দৰ উপহাৰ অসমবাসীৰ কাৰণে। থেংক ইউ, একদম সুন্দৰ লাগিল, বাকী চব ভাল লাগিলে। এতিয়া লাষ্ট খাৱাটো নে ভাই? লাষ্ট খাৱা মেইন মাংস আছে এইফালে, মাংস হথলা হথলি মাংস।